5 নম্বৰটো চোৱা 5000 টকাত কিনা চাইকেল এখন 12% লাভ লৈ বিক্ৰী কৰা হ'ল চাইকেলখনৰ বেচা দাম উলিওৱা সো আমাক কিনা দাম দিয়া আছে 5000 টকা আৰু 12% লাভ লৈ বিক্ৰী কৰা হ'ল বুলি আমাক কৈছে তাৰ মানে আমি গম পালো যে চাইকেলখন নিশ্চয় লাভ কৰিছে তো প্ৰথমে আমি লাভৰ সংখ্যা উলিয়াই লম যে কিমান টকা লাভ কৰিছে আমি সেইটো উলিয়াই লম সেই লাভটো তাৰপিছত কি কৰিম আমি কিনা দামৰ লগত লাভটো যেতিয়া যোগ কৰি দিম তেতিয়া আমি সাইকেলখনৰ বেচা দামটো আমি পাই যাম ঠিক আছে কৰি চাও সো সাইকেলখনৰ কিনা দাম আছিল কিমান 5000 টকা আৰু শতকৰা লাভ কিমান আছিল 12% গতিকে আমি মুঠ লাভ কেনেকৈ উলিয়াম কিনা দামৰ 12% চোৱা কিনা দাম কিমান 5000 টকাৰ 12% 5000 টকাৰ মানে কি হ'ব পূৰণ 12% মানে কি ইয়াতে শতাংশ আছে গতিকে 12ক 1 ৰে হৰণ হৈ আছে সো ইয়াৰে এটা শূন্য ইয়াৰে উল্টা শূন্য কটা কটি গল এটো শূন্য গল থাকিল কি ইয়াৰে থাকিল 50 ইয়াৰে থাকিল 12 50 ৰ লগত 12 পূৰণ কৰি কিমান 600 কম পালো যে তেখেতৰ লাভ হল কিমান 600 টকা তেখেতৰ লাভ হল এতিয়া আমি বেচা দাম উলিয়াব পাৰিম কেনেকৈ কিনা দাম কিমান আছিল 5000 টকা আৰু লাভ কিমান হল বুলি পালো আমি 600 টকা গতিকে বেচা দাম কি হ'ব 5000 ৰ লগত 600 টো যোগ কৰা 5600 টকা এতিয়া 6 নম্বৰটো চোৱা কমলে পানীৰ ফিল্টাৰ এটা 4500 টকাত কিনি 4230 টকাত বিক্ৰী কৰিলে তেওঁৰ শতকৰা লোকসান কিমান হল এটো একেবাৰে সহজ দিয়া আছে কিনা দামটো আমাক দিয়া আছে কিমান 4500 টকা বিক্ৰী দাম দিয়া আছে আমাক 4230 টকা প্ৰথমে আমি লোকসান উলিয়াই লম লোকসান যিমান পাম তাৰ পৰা আমি শতকৰা লোকসান আমি উলিয়াব পাৰিম ঠিক আছে কৰি চাও সো কিনা দাম দিয়া আছে 4500 টকা বেচা দাম দিয়া আছে কিমান 4230 টকা গতিকে আমি লোকসানটো কেনেকৈ উলিয়াম এই যেটো কিনা দাম আছে কিনা দামৰ পৰা বেচা দামটো আমি বিক্ৰী কৰি দিম সো কিনা দাম বিয়োগ বেচা দাম কিনা দাম আছিল 4500 বেচা দাম আছিল 4230 কিমান হ'ব বিয়োগ কৰিলে 270 টকা মানে লোকসান হল 270 টকা এতিয়া লোকসানৰ শতকৰা হাৰ আমি উলিয়াম কেনেকৈ এই যেটো লোকসান আছে এই লোকসানটোক আমি কিনা দামেৰে হৰণ কৰিম কৰি আমি 1 ৰে পূৰণ কৰিম সো ওপৰত পাতিম আমি লোকসান তলত পাতিম আমি কিনা দাম পূৰণ 100 ইয়াৰে এটা শূন্য কটা কটি গল এটো শূন্য কটা কটি গল 45 ৰে এতিয়া 270 ক হৰণ কৰিলে আমি কি পাম 6 পাম তাৰ মানে শতকৰা লোকসানৰ হাৰ কিমান হ'ব 6%। এটা 7 নম্বৰটো চোৱা এটা ঘড়ী দোকানীয়ে 785 টকাত বিক্ৰী কৰাত 5% লোকসান হল ঘড়ীটোৰ কিনা দাম নিৰ্ণয় কৰা সো ইয়াতে আমাক দিয়া আছে যে বিক্ৰী কিমান কৰিছিল বিক্ৰী কৰা দাম 785 টকা আৰু কিমান লোকসান হৈছিল 5% উলিয়াব দিছে আমাক কিনা দাম গতিকে আমি কিনা দামটো আমি x বুলি ধৰি লম ঠিক আছে তেতিয়া আমি কৰিবলৈ সুবিধা হ'ব সো বিক্ৰী দাম দিয়া আছিল 785 টকা শতকৰা লোকসান দিয়া আছিল 5% গতিকে আমি ধৰি লৈছো যে কিনা দাম x টকা এতিয়া কি কৰিম আমি বেচা দামটো উলিয়াবৰ কাৰণে কিনা দামটো উলিয়াবৰ কাৰণে আমি কি কৰিম এই যেটো কিনা দাম আছে এই কিনা দামৰ পৰাই যেটো লোকসান হৈছে সেইটো আমি বিয়োগ কৰিম চোৱা কিনা দাম মানে x - x ৰ 5% লোকসান কৈছে লোকসান হলে কিমান হ'ব লাগিব যে কিনা দামৰ 5% লোকসান সেই কাৰণে কিনা দামটো যেহেতু x বুলি ধৰিছো x ৰ 5% মানে কিমান বিক্ৰী দাম এতিয়া চোৱা x - x ৰ 5% মানে কি x টো 5 ৰ লগত পূৰণ হৈ আছে সেই কাৰণে 5x শতাংশ আছে মানে কি এই 5ক 1 ৰে হৰণ হৈ আছে সেই কাৰণে হৰণ 100 সমান 785 টকা তলত আছে 100 গতিকে 100 লিখিলো এই 100 ৰ লগত x টো পূৰণ কৰা কিমান 100x ইয়াতে মাইনাস ইয়াতেও মাইনাস 5x to 5x 785 এতিয়া চোৱা 100 ৰ পৰা 5 আমি যদি বিয়োগ কৰো কিমান পাম 95 x আছে কাৰণে x দিলু বাকিখিনি একে থাকিল এটা যেহেতু আমি x ৰ মান উলিয়াম x টো ইয়াতে পাতিলো আৰু কি হ'ব 95 to 95 ৰে 785 হৰণ হ'ব আৰু এই যেটো 100 আছে 100 টো ইফালে পূৰণ হ'ব কাৰণ 100 টোৰে হৰণ হৈ আছে এই সংখ্যাটো সেই কাৰণে ইয়াতে পূৰণ হৈ গল এটা কটাকটি কৰিলে আমি কি পাম
826.31 টকা পাম কিনা দাম ঠিক আছে কিনা দাম হ'ল আমাৰ এইটো এতিয়া চোৱা 8 নম্বৰটো যদি 10টা বস্তুৰ বেচা দাম 11টা একেই বস্তুৰ কিনা দামৰ সমান হয় তেন্তে শতকৰা লাভ বা লোকচান নিৰ্ণয় কৰা এটা আমাক লাভ হ'ব নে লোকচান হ'ব হেতু আমাক দিয়াই নাই আমাক উলিয়াব দিছে যে যদি লাভ হয় শতকৰা লাভ উলিওৱা যদি লোকচান হয় তেতিয়া হলে শতকৰা লোকচান উলিওৱা এটা সো ইয়াতে আমাক কিনা দাম দিয়াই নাই গতিকে আমি ধৰি লম যে কিনা দাম x টকা যদি কিনা দাম x টকা হয় দেন বস্তুটো 10টা বস্তুৰ কিনা দাম কিমান হ'ব 10x আৰু আমাক কি দিছে যে 10টা বস্তুৰ বেচা দাম 11টা একেই বস্তুৰ কিনা দামৰ সমান 10টা বস্তুৰ কিনা দাম যদি 10x 11টা বস্তুৰ কিনা দাম 11x আৰু 10টা বস্তুৰ বেচা দাম কি হ'ব 11x হ'ব কাৰণ এই 10টা বস্তুৰ বেচা দামটো আমাৰ 11টা বস্তুৰ কিনা দামৰ সমান তাৰ পিছত আমি লাভ নে লোকচান আমি উলিয়াব পাৰিম ঠিক আছে কৰিছা এটো সোৱা যেহেতু আমাক কিনা দাম দিয়াই নাছিল আমি ধৰি ললো যে কিনা দাম x টকা আৰু 10টা বস্তুৰ কিনা দাম 10x আৰু ইয়াতে মই 11টা বস্তুৰটো দিয়া নাই ঠিক আছে তোমালোকে লিখি লব পাৰা 11টা বস্তুৰ কি হ'ব 11x হ'ব আকৌ প্ৰশ্নটো দিয়া আছিল যে 10টা বস্তুৰ বেচা দাম 11টা বস্তুৰ কিনা দামৰ সমান 11টা বস্তুৰ কিনা দাম কিমান 11x সেইকাৰণে 10টা বস্তুৰ বেচা দাম সমান 11x এতিয়া সোৱা এতিয়া আমি কি গম পালো এটো কিনা দাম কিমান 10x বেচা দাম কিমান 11x তাৰ মানে কি হৈছে লাভ হৈছে এতিয়া সোৱা লাভ উলিয়াম আমি বেচা দামৰ পৰা কিনা দামটো বিয়োগ কৰি দিম বেচা দাম আছিল 11x বিয়োগ কিনা দাম 10x কিমান ৰব 11টা x ৰ পৰা যদি আমি 10টা x বিয়োগ কৰো কিমান থাকিব আমাৰ এটা x গতিকে আমি x টকা থাকিল এতিয়া আমি শতকৰা লাভৰ হাৰ আমি উলিয়াম কি কৰিম এই যেটো কিনা দাম আছে কিনা দামৰে লাভক আমি হৰণ কৰিম কৰি 100 আমি পূৰণ কৰিম সো এই 10 ৰে 100 কাটিলো কিমান বাৰ গল 10 বাৰ গল x আৰু x কটাকটি গল কিমান থাকিল 10% তাৰ মানে গম পালো যে লাভৰ শতকৰা হাৰ 10% এতিয়া সোৱা 9 নম্বৰটো এজন মানুহে দুখন গাড়ী প্ৰত্যেকখনত 99000 টকাকৈ কিনিলে তাৰ এখন বিক্ৰী কৰি তেওঁ 10% লাভ পালে আৰু আনখন বিক্ৰী কৰি 10% লোকচান ভৰিলে তেওঁৰ এই কিনা বেচাত মুঠ শতকৰা কিমান টকা লাভ বা লোকচান হ'ল সো আমাক দুখন গাড়ীৰ কথা কৈছে প্ৰথমে আমি কি কৰিম প্ৰথমখন গাড়ীৰ ক্ষেত্ৰত আমি উলিয়াই লম প্ৰথমখন গাড়ীৰ বেচা দামটো কিমান উলিয়াই লম তাৰ পিছত দ্বিতীয় গাড়ীৰ আমি মুঠ লোকচানটো উলিয়াই বেচা দামটো আমি উলিয়াব পাৰিম সোৱা আমাক দিয়া আছে যে কিমান টকাত কিনিছে কিনা দামটো আমাক 99000 টকা দিয়া আছে প্ৰথম গাড়ীখনৰ আকৌ লাভ কিমান দিয়া আছে 10% লাভ গতিকে আমি কি উলিয়াব পাৰিম যেহেতু আমাক লাভ বুলি দিয়া আছে আমি উলিয়াম যে মুঠ লাভ আমি উলিয়াম মুঠ লাভ কিমান হ'ব 99000 টকাৰ 10% তে মুঠ লাভটো উলিয়াই আমি কি কৰিব পাৰিম আমি উলিয়াব পাৰিম বেচা দাম এই কিনা দামটোৰ লগত যেটো আমি লাভ পাম সেই দামটো আমি যেতিয়া যোগ কৰি দিম তেতিয়া আমি বেচা দাম পাই যাম ঠিক আছে আমি প্ৰথম গাড়ীখনৰ বেচা দামটো আমি উলিয়াই লওঁ সোৱা কিনা দাম কি দিয়া আছিল 99000 টকা শতকৰা লাভ কি দিয়া আছিল 10% যেহেতু লাভ দিয়া আছে গতিকে আমি মুঠ লাভ আমি উলিয়াম মুঠ লাভ কি হ'ব 99000 টকাৰ 10% সো 99000 টকাৰ মানে কি 99000 টো পূৰণ হৈ আছে এই 10% লগত 100 ভাগৰ 10 ইয়াতে শতাংশ আছে সেই কাৰণে 10ক 100 ৰে হৰণ হৈ আছে সো ইয়াৰ এটা শূন্য কটাকটি গল ইয়াৰ এটা শূন্য কটাকটি গল থাকিল কি আমাৰ 9900 টকা থাকিল তাৰ মানে মুঠ লাভ 9900 টকা বুলি আমি গম পালো এতিয়া আমি বেচা দামটো উলিয়াব পাৰিম সো কিনা দাম আমাক দিয়া আছে 99000 টকা 99000 টকা লিখিলো আৰু লাভ কিমান হোৱা বুলি গম পালো 9900 টকা গতিকে যোগ কৰি দিলো এই যেটো কিনা দামৰ লগত লাভটো যোগ কৰি দিলো কৰি আমি পাই গলো বেচা দামটো কিমান হ'ব 1,08,900 টকা হ'ল বেচা দাম প্ৰথমখন গাড়ীৰ ঠিক আছে এতিয়া আকৌ আমি দ্বিতীয়খন গাড়ীৰ বেচা দামটো আমি উলিয়াব লাগিব সো আকৌ দ্বিতীয়খন গাড়ীৰ কিনা দাম কিমান 99000 টকা আৰু দ্বিতীয়খন গাড়ী কি হৈছিল কিনুতে লোকচান হোৱা বুলি কৈছিল বিক্ৰী কৰোতে লোকচান হোৱা বুলি কৈছিল গতিকে শতকৰা লোকচানৰ হাৰ দিয়া আছে আমাক প্ৰশ্নটোত 10% যেহেতু লোকচান কৈছে গতিকে আমি মুঠ লোকচান উলিয়াম
মুঠ লোকচান কি হ'ব এই কিনা দামৰ 10% মানে 99,000 টকাৰ 10%, মানে 99,000 পূৰণ 100 ভাগৰ 10, ইয়াৰ এটা শূন্য কটা কটি গ'ল, এইটো শূন্য কটা কটি গ'ল, কি পালোঁ 9,900 টকা। তাৰমানে গম পালোঁ যে দ্বিতীয়খন গাড়ীৰ লোকচান কিমান হ'ল 9,900 টকা। এতিয়া বেচা দামটো আমি উলিয়াব পাৰিম কেনেকৈ, এই যিটো কিনা দাম আছিল এই কিনা দামৰ পৰা আমি লোকচানটো যেতিয়া বিয়োগ কৰি দিম তেতিয়া আমি গম পাম যে কিমান দামত বিক্ৰী কৰিলে। 99,000ৰ পৰা 9,900 টকা বিয়োগ কৰিলোঁ, কৰি কিমান পালোঁ 89,100 টকা। এইখিনি হ'ল আমাৰ কি বেচা দাম দ্বিতীয়খন গাড়ীৰ। এতিয়া মুঠ কিনা দাম কি হ'ব চোৱা, মুঠ কিনা দাম কি হ'ব, এইটো হ'ল লোকচান, তাৰ লগত 2 পূৰণ কৰা কিমান 1,98,000 টকা। আৰু মুঠ বেচা দাম কি হ'ব, বেচা দামটো আমি কি পাইছিলোঁ 1,89,000 টকা যোগ এইটোৰ বেচা দাম কি পালোঁ 89,100 টকা। এই দুটা আমি যোগ কৰি দিম, যোগ কৰিলে আমি দুখন গাড়ীৰ বেচা দাম আমি পাই যাম। ঠিক আছে, এই দুখন গাড়ীৰ আমাৰ বেচা দাম পালোঁ। এতিয়া চোৱা এই কিনা দামটো আৰু বেচা দামটো দুখন গাড়ীৰে সমান, দুখন গাড়ী কিনোতেও গৈছিল 1,98,000 টকা, আকৌ বিক্ৰী কৰাওতেও গ'ল 1,98,000 টকা। গতিকে বেচা দাম সমান কিনা দাম, তাৰমানে ইয়াতে লাভ বা লোকচান হোৱা নাই।